আমি কবলৈ বিচাৰিছো এগৰাকী সাহসী মহিলাৰ বীৰত্বৰ কথা যিগৰাকী মহিলাই আন সোতৰ গৰাকী মহিলাৰ জীৱন ৰক্ষা কৰিবলৈ সক্ষম হৈছে আৰু ইতিমধ্যে এই মহিলাগৰাকীৰ বীৰত্বক লৈ ৰাষ্ট্ৰজুৰি চৰ্চা অব্যাহত আছে আমি মহিলাগৰাকীৰ লগত কথা পাতিম আহ তেজপুৰৰ মিনু বড়ো এইগৰাকী মহিলাই আন সোতৰ গৰাকী আহ মহিলাৰ সৈতে বদ্ৰীনাথ আৰু কেদাৰনাথ অভিমুখে গৈছিল আৰু এক দুৰ্ঘটনাত তেওঁলোক পতিত হোৱা বুলি ক'ব লাগিব কিয়নো যিখন তেওঁলোকে বাহন লৈ গৈছিল সেই বাহনখনৰ চালকজনৰ চলন্ত অৱস্থাতে মৃত্যু ঘটিছিল আৰু অতি সাহসেৰে পাহাৰীয়া অতি দুৰ্গম আহ ত্ৰিশ কিলোমিটাৰ পথ অতিক্ৰম কৰি এইগৰাকী সাহসী মহিলাই আহ আন সোতৰ গৰাকী এৰ মহিলাক লগত লৈ সেই দুৰ্ঘটনাত পতিত যিজন চালক আছিল মহিলা আমি শোণিতপুৰ জিলাৰ পৰা অসমৰ শোণিতপুৰ জিলাৰ পৰা বদ্ৰিনাথ আৰু কেদাৰনাথ আমি যাত্ৰাৰ কাৰণে গৈছিলো ঘূৰি আহি আমি ঋষিকেশ আৰু হৰিদ্বাৰ নামৰ ঠাইত আমি ৰৈ অহাৰ কথা আছিল কিন্তু দুৰ্ভাগ্যবশতঃ কেদাৰনাথৰ পৰা আহি আমি যেতিয়া বদ্ৰীনাথ গ'লো বদ্ৰীনাথৰ পৰা ঘূৰি আহি থকা অৱস্থাতে এ সেইটো চামুলী জিলা বুলি পিছত আমি গম পাওঁ বিশেষ চিনি নাপাইছিলো আগতে ত' তাত এটা লেণ্ডশ্লাইড হৈছে কৰ্ণ প্ৰয়াগ নামৰ ঠাইত তেতিয়া আমাক ক'লে আপোনালোকে চাইড ৰোডেদি যাব লাগিব গৈ আৰু মেইন ৰোডত উঠিব লাগিব কাৰণ আগত লেণ্ডশ্লাইড হৈছে তেতিয়া আমি যেতিয়া চৈকত নামৰ যিখন গাঁও গাঁৱৰ ভিতৰদি যেতিয়া গৈ আছিলো সেই সময়তে গাড়ী আহ ৰাণিঙত আছিলে ষ্টাৰ্টতে আছিলে গাড়ীখন অকণমান শ্ল' আছিলে কিয়নো আগত ট্ৰেফিক জাম আছিলে সেই সময়খিনি হঠাতে আমি আৰু যিজন ড্ৰাইভাৰ ওঠৰ গৰাকী মহিলাৰ মাজত এজনে পুৰুষ আছিলে সেইজন আছিলে আমাৰ ড্ৰাইভাৰ আৰু গাড়ীখন লৈ গৈছিলো আমি দেলহিৰ পৰা ৰিজাৰ্ভ কৰি লৈ গৈছিলো হঠাতে তেওঁ মানে হাত ভৰি মুখ চুখ বিকটাই তেওঁ হঠাৎ তেনেকৈ কৰা আমি কি হ'ল বুলি দৌৰা দৌৰি কৰিলো ত' মানুহজনক কিছুমানে কৈছে মিৰ্গী হৈছে মিৰ্গী হৈছে ঠিক ধৰিব পৰা নাই আমি কি হৈছে কিন্তু মোৰ মগজত এটাই কথা আহিছিল যে ওঠৰ গৰাকী মানুহ এতিয়া গাড়ীখন শ্লপিঙত গৈ হেৰি খাৱৈত পৰিব কাৰণ ওচৰতে মন্দাকিনী নদী খাৱৈ মস্ত ডাঙৰ

আৰু যদি অকনমানো তেওঁ গিয়াৰত হাতখন লাগিলে হৰ্ণ মাৰোতে বেলেগ আহিলে মই হেল্প খুজিলো হেল্প বিচাৰোতে তেওঁ ওচৰৰ চিটটোত বহাই দিলে আৰু মই সেই গাড়ীখন এ যিটো চামুলী জিলাৰ চৰকাৰী হস্পিটেল কৰ্ণপৰা এক নামৰ ঠাইত এ তালৈকে লৈ গলো আৰু পিছতে গাড়ীত আহি চেক কৰিলে ঘোষণা কৰিলে তেওঁ মৃত বুলি ঘোষণা কৰিলে এই যি আপুনি সাহসেৰে যি পালেগে আপোনাৰ পৰা জানিব বিচাৰিম আপুনি পাৰ্গত যান বাহন আছে বহুত আগতে মই চলাইছিলো তাৰ পিছতে ট্ৰেক্টৰো মই চলাইছো আৰু তেনেকে প্ৰচেচনত ট্ৰেক্টৰ কেইবাবাৰো চলাইছো মই আমাৰ বড়ো সাহিত্য সভাত আৰু এনেই হালো বাইছো মই ট্ৰেক্টৰ দি ত' সৰু সুৰা গাড়ী অঁ ট্ৰেভেলাৰো মই ট্ৰেভেলাৰ চলোৱা নাছিলো কিন্তু মই এ উইংগাৰখন চলাইছিলো আৰু সৰু সুৰা গাড়ীখিনি মই চলাওঁ

মহিলা গৰাক সোতৰ গৰাকীকে মহিলাৰ জীৱন ৰক্ষা কৰি ইতিমধ্যে চৰ্চিত হৈছে আৰু আমি যিহেতু কথা পাতিলো মিনু বড়ো সতে আৰু তেখেতে উল্লেখ কৰিছে যে যিহেতু এক দুৰ্গম পাহাৰীয়া অঞ্চলৰে তেওঁলোক অতিক্ৰম কৰিছিল আৰু এই ঘটনাক্ৰমে যি চালকজনৰ সেই গুৰুতৰ অৱস্থাত সেই অৱস্থাত তেওঁক নি চিকিৎসালয়ত ভৰ্তি কৰাই আহ